প্ৰায়ভাগ ছাত্ৰ ছাত্ৰীয়ে দুটা ভুল কৰে, যি দুটা ভুলৰ কাৰণে বহুত সংখ্যক ছাত্ৰ ছাত্ৰীয়ে ফেইল কৰিব লগা এটা অৱস্থা হৈ পৰে। সেই দুটা ভুল কি হয় ভিডিঅ'টোৰ মাধ্যমেৰে আজি তোমালোকৰ সৈতে আলোচনা কৰিম। তোমালোক প্ৰত্যেকে নিশ্চয় ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকা। হয়তো এই দুটা সাধাৰণ হ'ব পাৰে, কিন্তু বহুত বেছি ইম্পৰ্টেণ্ট হয়। আৰু এই দুটা সঁচাকৈ যদি তোমালোকে ভুল নকৰা, তেতিয়াহে তোমালোকে পৰীক্ষাত পাছ কৰিবা, নহ'লে তোমালোকে ফেইল কৰিব লগা এটা অৱস্থা হৈ পৰে। নিশ্চয় প্ৰত্যেকে ভিডিঅ'টো সম্পূৰ্ণভাৱে চাবা। আৰু যি দুটা ভুলৰ কথা কৈছোঁ, সেই দুটা ভুল কোনেও নকৰিবা, যাতে পৰীক্ষাত ফেইল নকৰা। নমস্কাৰ, মংকুৰদীপ গগৈ আৰু তোমালোকে চাই আছা টুডে অসম লাৰ্ণাৰ ইউটিউব চেনেল। যদি ভিডিঅ'টোৰ পৰা উপকৃত হোৱা, নিশ্চয় এটা লাইক কৰি দিবা, লগতে ভিডিঅ'টো তোমালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিবা। এতিয়া জানি লওঁ আহা সেই দুটানো ভুল কি হয়। তোমালোকে পৰাপক্ষত মনত ৰাখিবা, যেতিয়া তোমালোকে যিকোনো পৰীক্ষা দিবলৈ যোৱা, তেতিয়া তোমালোকৰ হাতত দুটা বস্তু থাকে, অৰ্থাৎ দুখন নথিপত্ৰ থাকে। সেই দুখন নথিপত্ৰ হৈছে ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আৰু এডমিট কাৰ্ড। তোমালোকে যিকোনো পৰীক্ষা দিবলৈ নোযোৱা কিয়, যদি তোমালোকৰ ওচৰত এই দুটা বস্তু দিছে তোমালোকৰ টিচাৰসকলে বা তোমালোকৰ স্কুলৰ ফালৰ পৰা, বিদ্যালয়ৰ ফালৰ পৰা, তেতিয়াহ'লে তোমালোকে এই দুটা বস্তু পৰীক্ষা যিদিনাখন তোমালোকে দিবাগৈ সেইদিনাখন লৈ যাবা। কাৰণ পৰীক্ষা হলত এই দুটা বস্তু এডমিট আৰু ৰেজিষ্ট্ৰেশ্যন কাৰ্ড থাকিলেহে পৰীক্ষা হলত বহিবলৈ দিয়ে। কাৰণ সেই যি এডমিট কাৰ্ডৰ ৰোল নম্বৰ আছে তাৰ মতে তোমালোকৰ এটা ছিট থাকে, তাতে গৈ তোমালোকে বহিব লাগে। আৰু তোমালোকৰ যিগৰাকী ইনচাৰ্জ তোমালোকৰ ৰুমটোত আছে, সেই ইনচাৰ্জগৰাকীয়েও তোমালোকৰ ছিগনেচাৰ কৰিবৰ কাৰণে তোমালোকৰ বহীখনত সেই এডমিট বা ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো চাই পিনিহে তেওঁলোকে কৰে যে ছিগনেচাৰ এজন ব্যক্তিয়ে হয়নে, এওঁৱে পৰীক্ষা দিছেনে নাই দিয়া। যদি তোমালোকে সেই দুটা বস্তু নিনিয়া, তেনেহ'লে তেওঁ হয়তো গম নাপাব আৰু চহী হয়তো নকৰিব পাৰে। অৰ্থাৎ তুমি ফেইল কৰিব লগা এটা অৱস্থা হৈ যাব সেইখিনিতে। গতিকে তোমালোকে এই দুটা ভুল কেতিয়াও নকৰিবা, যে এডমিট আৰু ৰেজিষ্ট্ৰেশ্যন কাৰ্ড কেতিয়াও ঘৰত থৈ নাযাবা, পৰীক্ষা হললৈ এই দুটা বস্তু লৈ যাবা। এতিয়া আহিছোঁ নেক্সট যিটো ভুল, সেই ভুলটোলৈ। এতিয়া নেক্সট যিটো ভুল হৈছে, তোমালোকে হয়তো গম পাইছা তোমালোকৰ প্ৰত্যেকটো ছাবজেক্টতে এটা মাৰ্কছ বান্ধি দিয়া হৈছে, যে প্ৰত্যেকজন ছাত্ৰ বা ছাত্ৰীয়ে এই ছাবজেক্টটোৰ ভিতৰত ইমানটো নম্বৰ পালেহে পাছ কৰিব। 100ৰ ভিতৰত 30 পালে পাছ কৰিব, 27 পালে পাছ কৰিব, এনেধৰণৰ কিবা এটা নম্বৰ বান্ধি দিয়া হৈছে, সেই নম্বৰটো পালেহে পাছ কৰিব। যিটো তোমালোকৰ পাছ কৰা মাৰ্ক থাকে, সেইটো যদি তোমালোকে তাতকৈ কম কৰিছা, ধৰি লৈছোঁ 27 নম্বৰ আছে, তুমি কৰিছা 20 নম্বৰ, যদি ভাবিছা বাকীকেইটা ভালকৈ লিখিলে বা কৰিলে মই পাছ কৰিম, তেনেহ'লে এয়া একেবাৰে ভুল তোমাৰ এটা ধাৰণা। পৰাপক্ষত তুমি ছেকেণ্ড ইয়েৰ পৰীক্ষা নিদিছা কিয় ফাইনেল, বা তুমি ক্লাছ 10ৰ পৰীক্ষা নিদিছা কিয়, তুমি চেষ্টা কৰিবা যে তোমাৰ যিটো পাছ মাৰ্ক আছে, তুমি আনচাৰটো ভালকৈ জানা বা নেজানা, কিন্তু বনাইটো হ'লেও পাছ কৰা মাৰ্কছৰ ওপৰত তোমালোকে লিখি থৈ আহিবৰ কাৰণে প্ৰত্যেকজন ছাত্ৰ বা ছাত্ৰীয়ে চেষ্টা কৰিবা। কাৰণ ছাত্ৰ ছাত্ৰীসকলক বিচাৰে যে পৰীক্ষকসকলে যে তেওঁলোকে কিবা এটা লিখক, যাতে তেওঁলোকক কিবা এটা মাৰ্কছ দিব আমি পাৰোঁ। সেইকাৰণে যদি তুমি আনচাৰটো ভালকৈ জানা বা নেজানা, তথাপিও যদি তোমালোকে লিখি থৈ আহিছা, যদি তোমাক 3, 4, 5 নম্বৰ কাৰণে ফেইল কৰিব লগা এটা অৱস্থা মাৰ্কছ পাইছা তোমাক, তেনেহ'লে সেই যিগৰাকীয়ে তোমালোকৰ বহীখন চেক কৰিব, তেওঁৰ ফালৰ পৰা সেইখিনি চাই হ'লেও তোমালোকক কিবা এটা নম্বৰ দি পাছ কৰোৱা এটা চান্স থাকে বা পাছ কৰাই দিয়ে। গতিকে পৰাপক্ষত পাছ কৰা যিটো মাৰ্কছ থাকে তাতকৈ বেছি লিখি থৈ আহিবা। আৰু লগতে জনাব বিচাৰিছোঁ, তোমালোকৰ যি প্ৰেক্টিকেল আছে, সেই প্ৰেক্টিকেল তোমালোকে নিশ্চয় অংশগ্ৰহণ কৰিবা, বা প্ৰেক্টিকেল যদি কিবা দিবলৈ দিছে, এছাইনমেণ্ট যদি কিবা দিবলৈ দিছে, সেই এছাইনমেণ্ট নিশ্চয় কৰিবা। এছাইনমেণ্টতো এটা পাছ কৰা মাৰ্কছ থাকে, 10ৰ ভিতৰত 3 এটা মাৰ্কছ পাবই লাগিব প্ৰেক্টিকেলত, তেতিয়াহে আচলতে তোমালোকে পাছ কৰিবা সকলো ছাবজেক্টতে, তেতিয়াহে তোমালোকে পাছ কৰিছা বুলি তোমালোকে মাৰ্কশ্বিট পাবা। গতিকে যিমানখিনি পাছ কৰা মাৰ্কছ থাকে, সিমানখিনি থিয়ৰী পেপাৰত তোমালোকে অন্তত যি জানা তাকে লিখি থৈ আহিবা। হয়তো মনত কুৱেশ্যন আনচাৰ নাথাকিবও পাৰে, সেই আনচাৰটো কি হ'ব কি নহ'ব, কিন্তু তোমালোকে পাছ কৰা মাৰ্কছৰ ওপৰত যি জানা তাকে লিখি থৈ আহিবা। তাৰ ওপৰত মই অলৰেডি যে কি লিখিবা বা কেনেকৈ লিখিবা তাৰ ওপৰত অলৰেডি এটা মই ভিডিঅ' বনাই আপলোড কৰি থৈছোঁ, তোমালোকে সেই ভিডিঅ'টো চেক কৰিব পাৰা। লিংক দিয়া আছে ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত, কমেণ্ট বক্সতো দিয়া হৈছে, পিন কৰা আছে। তোমালোকে সেই ভিডিঅ'টো নিশ্চয় চাই ল'বা প্ৰত্যেকে, কাৰণ সেইটো এটা বহুত বেছি ইম্পৰ্টেণ্ট, যে পৰীক্ষাত যদি নাজানা একো তেনেহ'লে কি লিখিবা। তো নিশ্চয় প্ৰত্যেকে সেই ভিডিঅ'টো চাই ল'বা। আৰু এইখিনি কথা মই যি দুটা কথা ক'লোঁ, যি দুটা ভুলৰ কথা ক'লোঁ, এই দুটা বহুত বেছি ইম্পৰ্টেণ্ট হয়। তোমালোকে ফ'ল' নিশ্চয় সকলোৱে কৰিবা, নহ'লে তোমালোকে ফেইল কৰিব লগা এটা অৱস্থা কেতিয়াবা হৈ যাব পাৰে। হয়, সাধাৰণ কথা, বহুত বেছি ইম্পৰ্টেণ্ট হয়। ভিডিঅ'টো ইমান পৰে চাই থকাৰ কাৰণে প্ৰত্যেককে বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ। সকলো ভালে থাকা, সুস্থ থাকা, ধন্যবাদ, জয় অসম।